নমস্কাৰ, স্বাগতম জনাইছোঁ মই আপোনালোকক মোৰ আজিৰ ভিডিঅ'টোলৈ। আজিৰ ভিডিঅ'টোত মই দেখাম এই ধুনীয়া ফুলটো আপুনি কেনেকৈ কৰিব পাৰে, বিৰাটেই সহজ। তেন্তে আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো। সৰ্বপ্ৰথমে মই ধুনীয়াকৈ দুডাল আঁচ আঁকি ল'লোঁ। তাৰপিছত একদম এডাল আঁচৰ মূৰৰ পৰা এনেকৈ আপুনি বেজীটো উলিয়াই আনিব। তাৰপিছত কি কৰিব, আপুনি অকণমান আগলৈ সেইখিনি জেগাৰ পৰা আৰম্ভ কৰি অকণমান আগলৈ চিলাব। মানে আমি এতিয়া চেইন চিলাই কৰিছোঁ এইটো। তাৰপিছত সূতাডাল আপুনি তললৈ লৈ যাব। হৈ গ'ল, এইটো হ'ল আপোনাৰ প্ৰথম ষ্টেপ। তাৰপিছত আপুনি আকৌ সেই একেখিনি জেগাৰ পৰাই বেজীটো বাহিৰলৈ উলিয়াই আনিব লাগিব। তাৰপিছত আপুনি কি কৰিব, আকৌ অকণমান আগলৈ আপুনি চিলাব লাগিব। সূতাডাল এনেকৈ ঘূৰাই ল'ব নাপাহৰিব। অকণমান আগলৈ মই চিলাম, চাব, অকণ বেঁকা কৰি পিনে চিলাম। তাৰপিছত ধুনীয়াকৈ টানি দিব সূতাডাল আৰু তললৈ লৈ যাব। মানে এইটো হৈছে আপোনাৰ দ্বিতীয় পাহিটো। হৈ গ'ল দ্বিতীয় পাহিটো। দ্বিতীয় পাহিটো আপুনি যেনেকৈ চিলালে ঠিক সেইদৰে তৃতীয় পাহিটো চিলাব লাগিব। একেই আৰু, আপোনাৰ চেইন চিলাই কৰিলেই হ'ল আৰু। হৈ গ'ল, তাৰপিছত বেজীটো তললৈ লৈ যাব। এতিয়া আমাৰ হৈছে মুঠ তিনিটা পাহি, আৰু দুটা পাহি মই চিলাম। দুটা পাহি চিলোৱাৰ পিছত দেখুৱাম আপোনাৰ নেক্সট ষ্টেপটো কি হয়। এতিয়া আকৌ আপুনি বেজীটো ওপৰলৈ লৈ আনিব চতুৰ্থ পাহিটোৰ কাৰণে। আকৌ অকণমান বেঁকা কৰি পিনে আকৌ চিলাব। মানে ছেকেণ্ড পাহিটো য'ত চিলাইছিলে যে, তাৰ একদম অকণমান তলত পৰিব লাগে। হ'ল, তাৰপিছত আপুনি বেজীটো আকৌ তললৈ লৈ যাব। এতিয়া আপুনি যেনেকৈ চতুৰ্থ পাহিটো চিলালে, তেনেকৈ আপুনি পাঁচ নম্বৰ পাহিটোও চিলাব লাগিব ঠিক একেদৰে। বিৰাটেই সহজ চিলা হয়, কিন্তু দেখিবলৈ খুবেই ধুনীয়া লাগে। আপুনি এইটো আপুনি মেখেলাত চিলাব পাৰে, বা চাদৰৰ বৰ্ডাৰত চিলাব পাৰে, বা মানে আপুনি পাৰি হিচাপেও এইটো ধুনীয়াকৈ চিলাইটো কৰি কৰি লৈ যাব পাৰে। চাদৰ পাৰি বনাব পাৰে, বা ব্লাউজতো ধুনীয়াকৈ ডিজাইন দি পিনে চিলাব পাৰে। খুব ধুনীয়া লাগিব। এতিয়া বেজীটো আঁচডালৰ অকণমান তলৰ অংশৰ পৰা এনেকৈ ওপৰলৈ লৈ আনিব। তাৰপিছত কি কৰিব জানে, যিমানকেইটা পাহি চিলালোঁ, মানে আপুনি টোটেল পাঁচটা পাহি চিলাইছিলোঁ, প্ৰতিটো পাহিৰ তলেদি, মানে এনেকৈ সূতাৰডালৰ তলেদি এনেকৈ বেজীটো পাৰ কৰাব। ঠিক আছে, এপাক এনেকৈ পাৰ কৰাৰ পিছত আকৌ আপুনি সেই একেখিনি জেগাতে য'ৰ পৰা প্ৰথমতে বেজীটো উলিয়াই আনিছিলে ঠিক সেইখিনি জেগাৰে তললৈ লৈ যাব। এতিয়া চাওক, ধুনীয়াকৈ এটা পাহি হৈ গ'ল। এইটো পাহি হোৱাৰ পিছত এতিয়া আপুনি ছাইডৰ, যেনেকৈ মই আগতে দেখুৱাইছিলোঁ যে ছাইডৰ পাহিকেইটা চিলাইছিলোঁ, ঠিক সেইদৰে চিলাব লাগিব। একেখিনি জেগাৰ পৰা উলিয়াই আনি পিনে অকণমান আগলৈ চিলাব লাগিব বেঁকা কৰি পিনে। এতিয়া আমি দ্বিতীয় পাহিটো চিলাইছোঁ, ছেকেণ্ড ফুলটোৰ দ্বিতীয় পাহি হ'ল। এতিয়া তললৈ বেজীটো লৈ যাব। ঠিক সেইদৰে আমি তৃতীয় পাহিটো চিলাম। সেই একেখিনি জেগাৰ পৰা আপুনি বেজীটো বাহিৰলৈ লৈ আনিব। তাৰপিছত সূতাডাল ঘূৰাই পিনে অকণমান বেজীটো অকণ আগলৈ চিলাব বেঁকা কৰি পিনে, যেনেকৈ মই দেখাইছোঁ ভিডিঅ'টো ঠিক তেনেদৰে। তাৰপিছত আপুনি সূতাডাল টানি তললৈ লৈ যাব। এতিয়া আপোনাৰ এইটো হ'ল তৃতীয় পাহিটো। তৃতীয় পাহিটো চিলোৱাৰ পিছত চতুৰ্থ আৰু পঞ্চম পাহিটো আমি একেদৰেই চিলাম, যেনেকৈ আগৰ ফুল পাহিত চিলাইছিলোঁ যে সেই তেনেদৰে। তাৰপিছত এনেকৈ আপুনি একদম তললৈকে লতাডাল চিলাই চিলাই গৈ থাকিব লাগিব। আৰু মই ইয়াত ব্যৱহাৰ কৰিছোঁ কটনৰ সূতা। এই সূতাটো একেবাৰে সস্তা, 4 টকাতে মই পাইছিলোঁ গুলিটো। আপোনালোকক দেখাম, মই ভিডিঅ'টোৰ অন্তিমৰ ফালে দেখাম নিশ্চয়। এতিয়া মই চতুৰ্থ পাহিটো চিলালোঁ, তাৰপিছত মই পঞ্চম পাহিটো চিলাম, তাৰপিছত মই তললৈ এনেকৈ লতাডাল চিলাই চিলাই গৈ থাকিম। আৰু এইডাল লতা যেতিয়া শেষ হ'ব, দ্বিতীয় লতাডালো মই চিলাবলৈ আৰম্ভ কৰিম। এই ফুলপাহি আপুনি ধুনীয়াকৈ চিলাব পাৰে, একেবাৰে সহজ হয় আৰু একেবাৰে কম সময়ৰ ভিতৰতে এই ফুলপাহি হৈ উঠে। তেতিয়া ৰাইজ, মোৰ এইডাল লতা ধুনীয়াকৈ চিলাই হৈ গ'ল। এতিয়া মই দ্বিতীয় লতাডালো আৰম্ভ কৰিম চিলাবলৈ। একদম মূৰৰ ওপৰৰ পৰা চিলাম মানে লতাডালৰ, তাৰপিছত তললৈ ক্ৰমান্বয়ে আহি আহি গোটেইডাল লতা চিলাই শেষ কৰিম। আৰু এতিয়া মোৰ চক দুডাল লতাই চিলাই সম্পূৰ্ণ হ'ল। আৰু ফুল পাহি দেখিবলৈ ইমান ধুনীয়া হৈছে, দেখিছে, ইমান ধুনীয়া। বহুত কম সময়ৰ ভিতৰতে সহজভাৱে আপুনি চিলাব পাৰে। আৰু মই এতিয়া আপোনালোকক দেখাম মই কোনটো গুলি আজি ব্যৱহাৰ কৰিলোঁ। চ' ক্ৰাইজ, মই ব্যৱহাৰ কৰিলোঁ আজি এই কটনৰ গুলিটো। এই গুলিটো খুবেই সস্তা, 4 টকাতে মই পালোঁ। একদম বজাৰত আপুনি বিচাৰিলে পাব কটনৰ গুলি। আৰু ৰাণী কালাৰৰ মই একচুৱেলি বহুত দিনৰ পৰা চিলাই কৰিবলৈ বিচাৰিছিলোঁ ৰাণী কালাৰৰ গুলিৰ, ফাইনেলি পালোঁ আৰু। আৰু এয়াই আছিল আজিৰ ভিডিঅ'টো। আজিৰ ভিডিঅ'টো যদি ভাল লাগিলে লাইক এটা নিশ্চয় দিব, আৰু যদিহে নতুন কৰিছে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেন্তে আপোনালোকক বিদায় দিলোঁ আজিৰ বাবে। লগ পাম পুনৰ নেক্সট ভিডিঅ'ত।